শান্তি আজি মূল্লেখ তাৰিখ ঊনৈছ জানুৱাৰী দুহেজাৰ বাইছ বাবাই কৈছে মৰমৰ সন্তানসকল কাৰ্য ব্যৱহাৰ কৰিও বুদ্ধিযুগ যাতে এজন পিতাৰ সৈতে থাকে এয়াই হৈছে সঁচা যাত্ৰা এই যাত্ৰাত কেতিয়াও ভাগৰি পৰিব নালাগে প্ৰশ্ন সুধিছে বাবাই আজি ব্ৰাহ্মণ জীৱনত উন্নতিৰ বাবে কোনটো কথাৰ বল লাগে উত্তৰত কৈছে বাবাই অনেক আত্মাৰ আশীৰ্বাদৰ বলেই উন্নতিৰ সাধন যিমানে অনেকৰ কল্যাণ কৰিবা যি জ্ঞানৰত্ন পিতাৰ পৰা পাইছা সেয়া দান কৰিলে সিমানে অনেক আত্মাৰ আশীৰ্বাদ প্ৰাপ্ত হ'ব বাবাই সন্তানসকলক ৰায় দিয়ে সন্তানসকল পইচা যদি আছে তেন্তে সেৱাকেন্দ্ৰ খুলি যোৱা চিকিৎসালয় তথা বিশ্ববিদ্যালয় খোলা তাত যাৰেই কল্যাণ হ'ব তেওঁৰ আশীৰ্বাদ প্ৰাপ্ত হৈ যাব গীত ৰাতকেৰাহী থাকমত জানা চুৱকে মানজিলাৰ পথিক ভাগৰি নপৰিবা ওম শান্তি গীতটিৰ অৰ্থটো সন্তানসকলে বুদ্ধিত স্বতঃ আহিব লাগে এতিয়া আমি সকলো হৈছোঁ আত্মিক যাত্ৰী ভগৱান পিতাৰ ওচৰলৈ আত্মাসকল যাব লাগে এনেকৈ কোৱা নহ'ব যে জীৱ আত্মাসকল যাব লাগে জীৱ আত্মাসকলে শৰীৰ এৰি উভতি যাব লাগে মনুষ্য মৰিলে তেতিয়া কয় অমুক বৈকুণ্ঠবাসী হ'ল কিন্তু তোমালোকে জানা ভাল বা বেয়া সংস্কাৰ অনুসৰি পুনৰ জন্ম ল'বলগীয়া হয় বেয়া সংস্কাৰৰ কাৰণে তোমালোকৰ শিৰত পাপৰ বোজা বাঢ়ি গৈছে এই জন্মৰে অথ অথবা জন্ম জন্মান্তৰৰ বাঢ়ি গৈছে সেয়া এতিয়া তোমালোকে যোগবলেৰে ভস্ম কৰিব লাগে পিতাক স্মৰণ কৰা ইয়াক যোগ অগ্নি কোয়া হয় কাম সিতাত বহিলে পাপ আত্মা হয় আর এই যুগ অগ্নি আকৌ বাড়ি গই থাকা পাপ ভস্ম হয় গতি ব্রাহ্মণ জানে যে আমি যাত্রী গৃহস্থ ব্যবহারত থাকি পেশাগত কাম কাজ করি আমার বুদ্ধিযোগ পিতার সহ আছে গতিকে আমি যেন যে যাত্রা পরিব নালাগে। বহুত পুরুষার্থর প্রয়োজন জ্ঞান তো বহুত সহজ প্ৰাচীন ভাৰতৰ যুগৰ বহুত মহিমা আছে কিন্তু সেই গীতা শুনোৱাসকলে কেতিয়াও এনেকৈ নকয় যে শিৱ বাবাই যোগ শিকালে গীতাত দেখুৱাইছে এজন অৰ্জুনকে বহুৱাই কৃষ্ণই শুনায় এনেকুৱাতো কথা নাই এতিয়া এয়াতো মনুষ্যৰ পৰা দেৱতা হ'ব লাগে আৰু পাণ্ডৱ সেনা নিশ্চয় আছে পাণ্ডৱ সেনায়ে জ্ঞান প্ৰাপ্ত কৰে আৰু পাণ্ডৱপতিয়েই দিয়ে মনুষ্যই একোৱে গম নাপায় আগলৈ গৈ বহুত লোকে ক'ব যথাযথ গীতাৰ ভগৱানে পাঁচ হাজাৰ বছৰ পূৰ্বে জ্ঞান দিছিল কিন্তু এইটো গম নাপায় যে কোনে দিছিল কল্পৰ আয়ুসৰ বিষয়েও নাজানে নিজৰ নিজৰ মত দি থাকে গান্ধীৰ গীতা ৰবীন্দ্ৰনাথ ঠাকুৰৰ গীতাৰ ভিতৰত নাম এয়াই দিয়ে কৃষ্ণ ভগৱান বা অৰ্জুনৰ প্ৰতি যুদ্ধও দেখুৱায় কিন্তু যুদ্ধৰ কথা নাই ইয়াত তোমালোকৰ হৈছে যোগবলৰ কথা ত' তেওঁলোকে যুদ্ধৰ নাম ৰাখি দিছে যিদৰে চন্দ্ৰবংশী ৰামক বান আদি দি দিছে বাস্তৱত হৈছে জ্ঞান বানৰ কথা তেওঁ অকৃত কাৰ্য হ'ল সেয়েহে চিহ্ন দি দিছে গতিকে ত্ৰেতা যোগী ৰাম সীতাৰো চিত্ৰ দিবলগীয়া হয় কুল থাকে নহয় সূৰ্যবংশী কুল চন্দ্ৰবংশী কুল গীতাতো এনেকুৱা কথা লিখা নাই যে ভগৱানে গীতা শুনাই সূর্যবংশী চন্দ্রবংশী রাজ্য রাজধানী স্থাপন এইটো তো নিশ্চয় হয় যে গীতা আদি সনাতন দেবী দেবতা শাস্ত্ৰ শাস্ত্র হিন্দু বলে কে দিয়ে নিজক দেবী দেবতা ধর্ম বলে কব কেন অপবিত্র হয় এনে যি কয় যে মিশা মায়া মিশা কায়া মানে তন সেইটো তো ঠিক মিছা খণ্ডত মিছাই থাকিব সঁচা খণ্ডত সত্য সঁচা খণ্ড স্থাপন কৰোঁ তাই সঁচা কথা কয় ভাৰত যি পূৰ্য আছিল সেই ভাৰত এতিয়া পূজাৰী হৈ গ'ল পূৰ্য যিসকল হৈ গৈছে তেওঁলোকৰ পূজা কৰি আছে যিসকল পূৰ্য পূৰ্যকুলৰ আছিল তেওঁলোকে এতিয়া পূজাৰী সেইবাবে গায়ন কৰা হয় নিজেই পূজ্য নিজেই পূজাৰী পূৰ্য ৰাজবংশ আছিল এতিয়া কলি যুগত পূজাৰী ক্ষুদ্ৰ বংশ সূৰ্যবংশী কুল চন্দ্ৰবংশী কুল তোমালোক সন্তানকলে বুজাব লাগে যে ভাৰত এনেকুৱা আছিল চিত্ৰটো আছে নহয় সত্যযুগত ভাৰত সমৃদ্ধিশালী আছিল এয়া হৈছে বেহদৰ ইতিহাস ভূগোল কোনেও নাজানে এই বৰ্ণৰ বিষয়েও বুজোৱা দৰকাৰ আমি ব্ৰাহ্মণ হৈছোঁ উচ্চতকৈ উচ্চ ইয়াক কোৱা হ'ব নতুন উচ্চ বৰ্ণ যেতিয়া বিবাহ কৰে তেতিয়া কুল চাই নহয় জানো গতিকে তোমালোকৰ কুল বহুত উচ্চ যদিও জগতত এই ব্ৰাহ্মণো সেই ব্ৰাহ্মণো বহুত আছে কিন্তু সংগমত ব্ৰহ্মাৰ সন্তান ব্ৰাহ্মণ কুল হয় তেওঁলোকে এয়া নাজানে এয়া নতুন কথা হয় নহয় জানো মনুষ্যভাৱে এওঁলোকৰ চাগৈ নিজৰ নতুন গীতা ৰচনা কৰা আছে এইটোতো তোমালোক সন্তানসকলে জানা পিতাই ৰাজ শিকাই আছে আমিয়ে দেৱতা হৈ আছোঁ আমি ৰাজ্য স্থাপন কৰি আছোঁ এনেকৈ আন কোনেও ক'ব নোৱাৰে তেওঁলোক যি হৈ গ'ল তাৰ কাহিনী শুনাই থাকে ইয়াত আমি মহিমাটো গীতাৰহে কৰোঁ সেয়েহে মনুষ্যভাৱে এওঁলোকে গীতাক মানে তোমালোকে জানা সেয়া হ'ল ভক্তিমাৰ্গৰ গীতা কিন্তু যিয়ে গীতা শুনালে তেওঁৰ পৰা এতিয়া তোমালোক পোনপটীয়াকৈ শুনি আছা বান্দৰ সেনাও প্ৰসিদ্ধ চিত্ৰও দেখুৱাই বেয়া নুশুনিবা বেয়া নাচাবা এতিয়া বান্দৰকটো কেনে এনেকৈ কোৱা নহ'ব নিশ্চয় মনুষ্যৰ বাবেই হ'ব যদিও চেহেৰা মনুষ্যৰ কিন্তু আচৰণ বান্দৰৰ সেইবাবে মানৱ বান্দৰক কোৱা হয় বেয়া নুশুনিবা কাণ বন্ধ কৰি দিয়া তোমালোক সন্তানসকলে জানা এয়া হৈছে পুৰণা শৰীৰ ইয়াৰ কিবা নহয় কিবা হৈ থাকে কাৰোবাৰ পত্নী মৰিলে তেতিয়া কয় পুৰণা জোতা গ'ল আকৌ নতুন কিনি ল'ম শ্ৰীবাবাকতো লাগেই পুৰণা জোতা নতুন জোতা অৰ্থাৎ নতুন শৰীৰ তাততো আহিব নালাগে যি নতুনতকৈও নতুন আছিল সেয়াই এতিয়া পুৰণা হৈছে বাবাই কয় প্ৰথম নম্বৰত চৌৰাশী জন্ম এও লৈছে যি প্ৰথম নম্বৰৰ পাৱন সৰ্বগুণ সম্পন্ন হয় তেওঁ পতীত হ'বলগীয়া হয় তেতিয়াহে আকৌ পাৱন হ'ব চৌৰাশী জন্মৰ হিচাপ আছে নহয় নিজেই পূজ্য নিজেই পূজারি। সেই শ্রী নারায়ণেই যেতিয়া নিজে পূজারি হয় তেতিয়া বহি নারায়ণর পূজা করে আচরিত নয় জানো অন্তিম জন্মতো লক্ষ্মী নারায়ণর পূজা করেছিল কিন্তু দেখিলে লক্ষ্মী দাসী হয়ে ভরি পিটিকি আছে সেয়া ভাল নালাগিল তেতিয়া লীর চিত্র আঁতরাই কেবল নারায়ণ রাখি দিলে সেই আত্মাটির আকো পূজারীরপরা পূজ্য হয় ততত্তম তোমালোকৰ ক্ষেত্ৰতো তো কেৱল এজনেতো হ'ব নহয় জানো সত্যযুগত সন্তান জন্মিলে তেতিয়া তেওঁলোকো ৰাজকুমাৰ ৰাজকুমাৰী হ'ব নহয় এতিয়া পিতাই তোমালোক সন্তানসকলক উভতাই লৈ যাবলৈ অলংকৃত কৰি আছে জানা যে আমি স্বৰ্গৰ মালিক হৈ আছোঁ পুনৰ জন্ম সত্যযুগত পাম এতিয়া স্থাপনা হৈ আছে তোমালোকে জানা যে যথাযথ এনেকুৱা অটল অখণ্ড সু শান্তিৰ ৰাজ্য আছিল তোমালোকে যিকোনো লোককে এইটো বুজাব পাৰা যে আমি ৰাজযোগ বাস্তৱত শিকি আছোঁ কোনোৱে কয় যে অমুক সন্তৰ ওচৰলৈ গ'লোঁ মই বহুত শান্তি পালোঁ কিন্তু এয়াতো হ'ল অল্প কালৰ ঘনভোগৰ ঘনভংগুৰ শান্তি খুব বেছি দহ বিছজনে পাব ইয়াতো গোটেই সৃষ্টিৰ কথা সঁচা শান্তিটো সত্য যুগতহে থাকে যিসকল বুদ্ধিমান সন্তান আছে তেওঁলোকে কল্প পূৰ্বৰ দৰে নিজৰ পুৰুষাৰ্থ কৰি আছে বহুত নতুন নতুন গোপিকাই ঘর বহি এবার জ্ঞান পালে তেতিয়া আনন্দর পাৰা ঊর্ধ্বগামী হয়ে যায় কালি এজোর যুগল বাবার আহিল বাবাই বুঝালে সন্তান কল তোমালে বাবারপরা বেসজর উত্তরাধিকার নলবার জানো আধাকল্প নরকত শ্বাসরুদ্ধ হয়ে দুঃখী হয়েছা এতিয়া এটা জন্ম বিষ এরবান স্বর্গর মালিক বাবে পবিত্র নহবানে তেতিয়া কলে তো কঠিন বাবাই কলে কাম চিতাত বহাৰ বাবে পাৰ্থিৱ ব্ৰাহ্মণে তোমালোকক বন্ধনত বান্ধিলে এতিয়া তোমালোকে জ্ঞান চিতাত বহি স্বৰ্গৰ মহাৰাজা মহাৰাণী হোৱা তেতিয়া ক'লে আপুনি সহায় কৰিব লাগিব বাবাই ক'লে শিৱ বাবাক স্মৰণ কৰি থাকিলে তেতিয়া নিশ্চয় সহায় পাবা ক'লে হয় স্মৰণ কৰিম ততালিকে পিতাৰ পৰা লগ্ন গাঁঠি বান্ধিলে আঙুঠিও পিন্ধিলে এয়া বাপদাদা নহয় জানো বেহদৰ পিতাই কয় সন্তানসকল তোমালোক যদি পবিত্ৰ নোহোৱা তেন্তে স্বৰ্গলৈ যাব নোৱাৰিবা এই অন্তিম জন্ম পবিত্ৰ নহ'লে তোমালোকে বাট চাহী হেৰুৱাবা ইমান অলপ সময়ো তোমালোক পবিত্ৰ হ'ব নোৱাৰা বাবাই তোমালোকক জ্ঞান যোগেৰে অলংকৃত কৰি আছে তোমালোক এনেকুৱা লক্ষী নাৰায়ণ হৈ যোৱা যদিহে পিতাৰ কথা নামানা তেন্তে বুজা যাব যে এওঁৰ দৰে মহামূৰ্খ জগতত কোনো নাই এবিধ হৈছে হ্ৰদৰ মূৰ্খ আনবিধ হৈছে বেহজৰ মূৰ্খ ইয়াত এনেকুৱাসকল বহিব নোৱাৰে যিয়ে বাতাবৰণ নষ্ট কৰে শংখ মণ্ডলীত কোনো নিকৃষ্ট বহিব নোৱাৰে পিতাই কিমান অলংকৃত কৰি লক্ষী নাৰায়ণৰ দৰে গঢ়ি তোলে আৰু মায়াই আকৌ একেবাৰে কঙাল মূল্যহীন কৰি দিয়ে যদিওবা কাৰোবাৰ ওচৰত পঞ্চাছ কোটি আছে তথাপি মূল্যহীন কিয়নো এই সকলোবোৰতো এতিয়া ভস্ম হৈ যাব লগততো সঁচা উপাৰ্জনহে যাব বাবাই ৰায় দিয়ে সন্তানসকল সেৱাকেন্দ্ৰ খুলি যোৱা বহি মনুষ্যক অলংকৃত কৰা কিন্তু বিশ্ববিদ্যালয়ৰ তথা চিকিৎসালয় খোলা সকলো ভাল হ'ব লাগে যিয়ে আনক বুজাব পাৰে বা আনক খুলি দিয়া তেতিয়া তেওঁ বহি বুজাব তেতিয়া তেওঁৰ আশীৰ্বাদেৰেও ভৰপূৰ হৈ যাব শক্তিটো পোৱা যায় নহয় একৈছ জন্মৰ বাবে লাভ এনেকুৱা কোনোবা থাকিবনে যিয়ে পিতাৰ শ্ৰীমত নচলে খোজে প্ৰতি পিতাৰ শ্ৰীমত চলিব লাগে বিঘিনিতো আহিবই বন্ধনত থকা গোপিকাসকলৰ ওপৰত কিমান অত্যাচাৰ হয় এই ক্ষেত্ৰত নিৰ্ভীক হ'বলগীয়া হয় পিতাৰ মহিমা আছে নিৰ্ভীক বিদ্বেষহীন আমাৰ কাৰো সৈতে বৈৰিতা নাই পিতাই অলংকৃত কৰে গতিকে তেওঁৰ সেৱা স্বীকাৰ কৰিব লাগে বাবা কিয়নো মই আপোনাৰ শ্ৰীমত নচলিম আমাৰতো ইয়াক বহুত কল্যাণ আছে আমাৰ পাছত সন্তান আদিৰো কল্যাণ আছে প্ৰত্যেককে সত্য যাত্ৰাত চলাৰ মাৰ্গদৰ্শন কৰাব লাগে কাজিয়া হ'ব হবলাসকলে সহ্য কৰিবলগীয়া হয় যদি নামানে তেন্তে বুজিব আমাৰ কুলৰ নহয় পৰিশ্ৰম কৰিবলগীয়া হয় ক'ৰবাৰ পৰা আমাৰ কুলৰ ওলাই আহক পাছত লাগিলে প্ৰজায়ে প্ৰজাৰ লায়কেই হওক আনকো প্ৰজাৰ লায়ক কৰি তোলক এয়াও ভাল প্ৰজাওতো তৈয়াৰ কৰিব লাগিব নহয় মনুষ্যৰ পৰা দেৱতা কৰি গঢ়ি তোলা এইটো কাৰ্য পিতাৰ বাহিৰে অন্য কোনেও কৰিব নোৱাৰে তোমালোক ব্ৰাহ্মণ হৈছে উচ্চতকৈ উচ্চ তেওঁলোক হ'ল নিচতকৈও নিজ তোমালোক শংখ তেওঁলোক বগলী তেন্তে নিশ্চয় কাজিয়া হ'ব অত্যাচাৰ হ'ব মায়াৰাৱনে সকলোকে বৰবাদ কৰি দিছে পিতা আহি আবাদ উন্নতি কৰায় চহকী কৰি তোলে অন্তিমত বাট চাহী তোমালোকৰ হ'ব যুদ্ধৰ পাছত ভাৰত সমৃদ্ধিশালী হয় তেওঁলোকেতো নাজানে যে এই ভয়ানক যুদ্ধৰ পাছত ভাৰতস্বৰ্গ হয় গতিকে এতিয়া সন্তানসকলে বহুত ভাল পুৰুষাৰ্থ কৰিব লাগে ভাষণো বহুত পৰিশোধিত কৰিব লাগে শংখ ধ্বনি কৰিব লাগে নহ'লে ক'ব এওঁলোকৰ সংসাৰত শংখ নাই যদিও কমল ফুলৰ সমান চক্ৰও আছে তেওঁ কিন্তু শংখ নাই বাবাই কয় জ্ঞানী আত্মাই মোৰ প্ৰিয় হয় গোপীসকলেও মুৰলী শুনি মতলীয়া হৈছিল কৃষ্ণইতো মুৰলী শুনোৱা নাছিল এয়া হৈছে শ্ৰীকৃষ্ণৰ আত্মাৰ অন্তিম জন্ম যিয়ে পৰিক্ৰমা লগাই আহিল এতিয়া এওঁ জ্ঞান পাইছে তোমালোকে জানা এইখন হৈছে পুৰণি সৃষ্টি ইয়াক ত্যাগ কৰিব লাগে এতিয়া তোমালোক নতুন সৃষ্টিৰ মালিক হৈ আছা বিনাশৰ আগতে পুৰণি সৃষ্টিক ত্যাগ কৰি দিয়া যদিহে ত্যাগ নকৰা তেন্তে নতুন সৃষ্টিৰ সৈতেও যোগযুক্তও হ'ব নোৱাৰিবা ৰাৱণপুৰীত তেষষ্ঠি জন্ম দুখ ভোগ কৰা এতিয়া ইয়াত ইয়াক ত্যাগ কৰি দিয়া দেহ অহিত যি কিছু আছে সেই সকলোবোৰ ত্যাগ কৰি দিয়া তেতিয়া তোমালোক অকলশৰীয়া আত্মা হৈ মোৰ ওচৰলৈ আহি যাবা ভাল বাৰু আজিৰ কাৰণে অতি মৰমৰ কল্পৰ পাছত পুনৰাই লগ পোৱা সন্তানসকলৰ প্ৰতি মাত পিতা ভাদাৰ স্নেহপুণ স্মৰণ আৰু সুপ্ৰভাত আত্মিক পিতাৰ আত্মিক সন্তানসকলক নমস্কাৰ আমি আত্মিক সন্তানসকলেও আত্মিক পিতাক নমস্কাৰ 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 ধাৰণাৰ বাবে মুখ্য হাৰ এক নম্বৰ জ্ঞানী আত্মা হৈ শংখ ধ্বনি কৰিব লাগে জ্ঞানী আত্মা হৈ শংখ ধ্বনি কৰিব লাগে প্ৰত্যেককে সত্য যাত্ৰা শিকাব লাগে নিজৰ প্ৰজা তৈয়াৰ কৰিব লাগে দুই নম্বৰ বুদ্ধিৰে পুৰণি সৃষ্টিক ত্যাগ কৰিব লাগে নতুন সৃষ্টিৰ সৈতে বুদ্ধিযুগ গঢ়িব লাগে নিৰ্ভীক বিদ্বেষহীন হ'ব লাগে বৰদান দিছে বাবাইজী ব্যক্তভাৱৰ আকৰ্ষণৰ পৰা উপৰাম অব্যক্ত স্থিতিৰ অনুভৱ কৰোঁতা সকলো বন্ধনৰ পৰা মুক্ত ভব ব্যক্ত ভাৱৰ আকৰ্ষণৰ পৰা উপৰাম অব্যক্ত স্থিতিৰ অনুভৱ কৰোঁতা সকলো বন্ধনৰ পৰা মুক্ত ভব প্ৰবৃত্তিত থাকিও বন্ধনমুক্ত হ'বৰ বাবে সংকল্পৰেও কোনো সম্বন্ধত নিজৰ দেহত আৰু পদাৰ্থত আৱদ্ধ হ'ব নালাগে সংকল্পটো কোনো বন্ধনে যাতে আকৰ্ষিত নকৰে কিয়নো সংকল্পত আহিলে তেতিয়া সংকল্পৰ পাছত আকৌ কৰ্মটো আহি যাব সেইকাৰণে ব্যক্ত ভাৱত আহিও ব্যক্ত ভাৱৰ আকৰ্ষণত নাহিবা তেতিয়াহে উপৰাম আৰু স্নেহযুক্ত অব্যক্ত স্থিতিৰ অনুভৱ কৰিব পাৰিবা শ্লোগান পিতাৰ আশ্ৰয়ৰ অনুভৱ কৰিবলৈ হ'লে হ্ৰদৰ দাঁতিৰ আশ্ৰয় এৰি দিয়া পিতাৰ আশ্ৰয়ৰ অনুভৱ কৰিবলৈ হ'লে হ্ৰদৰ দাঁতিৰ আশ্ৰয় এৰি দিয়ে স্নেহত লীন স্থিতিৰ অনুভৱ কৰা পৰমাতম স্নেহত সদায় লীন সমাহিত হৈ থকা তেতিয়া চেহেৰাৰ জেউতি আৰু নিচা অনুভূতিৰ কিৰণ ইমান শক্তিশালী হ'ব যে যিকোনো সমস্যা সমীপত অহাটো দূৰৰে কথা কিন্তু চকু তুলিও চাব নোৱাৰিব কোনো ধৰণৰ পৰিশ্ৰমৰ অনুভৱ নহ'ব পৰমাতম স্নেহত সদায় লীন সমাহিত হৈ থকা তেতিয়া চেহেৰাৰ জেউতি আৰু নিচা অনুভূতিৰ কিৰণ ইমান শক্তিশালী হ'ব যে যিকোনো সমস্যা সমীপত অহাটো দূৰৰে কথা কিন্তু চকু তুলিও চাব নোৱাৰিব কোনো ধৰণৰ পৰিশ্ৰমৰ অনুভৱ নহ'ব ওম শান্তি